রাজ্যজুড়ি আরম্ভ দ্বিতীয় বাল্য বিবাহ বিরোধী অভিযান সোমবারে মাস নিশার পর 916 জন গ্রেপ্তার রুজু করেছে 706টা গোচর বাল্য বিবাহ বিরোধী অভিযানক লৈ থানায় থানায় অভাবনীয় পরিস্থিতি আলফা স্বাধীনৰ ম্যানমাৰৰ শিবিৰত পুনৰ মৃত্যুদণ্ড মহিলা কেডাৰসহ শীৰ্ষ নেতাক মৃত্যুদণ্ড সশস্ত্ৰ সংগঠনটোৰ ব্লেকমেইল আৰু ভাৰতীয় চোৰাংচোৱাক সহযোগ কৰাৰ অভিযোগত চৰম শাস্তি চুবুৰীয়া ৰাষ্ট্ৰ নেপালৰ বৰ ভূঁইকঁপৰ জোকাৰণি একেদিনাই চাৰিটকৈ ভূমিকম্পৰ ফলত নেপালৰ প্ৰান্তে প্ৰান্তে বিস্তৰ ক্ষয়ক্ষতি উত্তৰ ভাৰততো অনুভূত ভূমিকম্পৰ জোকাৰণি গুৱাহাটী দুৰ্গা পূজা অনুষ্ঠিত কৰাক লৈ আৰক্ষী প্ৰশাসনৰ কঠোৰ নিৰ্দেশনা ফুটপাথ বাইলেন বন্ধ কৰি সাজিব নোৱাৰিব পূজাৰ মণ্ডপ এপিডিচিএলৰ অনুমতি নোহোৱাকৈ কৰিব নোৱাৰিব লাইটিঙৰ ব্যৱস্থা এছিয়ান গেমছত স্বৰ্ণ জয়ৰ লক্ষ্যৰে কাইলৈ ৰিঙত নামিব লাভলীনা বৰগোহাঁই ফাইনেলত প্ৰৱেশ কৰি পেৰিছ অলিম্পিকৰ যোগ্যতা অৰ্জন কৰিছে লাভলীনাই এছিয়ানত পদক নিশ্চিত লাভলীনাক লৈ আশাবাদী ৰাজ্যবাসী